মনজয় মন্দিৰ ভদ্ৰীব আমাৰ ভেলাঘৰটো নিৰ্মাণ কৰাৰ প্ৰায় আমাৰ এমাহ সম্পূৰ্ণ হৈ গ'ল আৰু আমাৰ গোটেই গাঁওবাসী পশ্চিম আলেকজাৰ গাঁৱৰ গোটেই গাঁওবাসীয়ে ৰাহি সহায় সহযোগিতা কৰিছে আৰু যিহেতু এটো অসমৰ এটা গৌৰৱ মহামৃত্যুঞ্জয় মন্দিৰ আৰু সেই ভদ্ৰীব যিহেতু মহামৃত্যুঞ্জয় মন্দিৰটো এটা আমাৰ গৌৰৱ হয় আমি সেইটো আৰ্হিতে এটা ভেলাঘৰ নিৰ্মাণ কৰিছোঁ আৰু এই ভেলাঘৰটো আমাৰ জ্বলাই দিয়াও নহয় কাৰণ যিহেতু মন্দিৰ ভদ্ৰীব কৰা হৈছে সেইটোলৈ আমাৰ গাঁওবাসী এটা প্ৰচেষ্টাত এইটো সম্পূৰ্ণ হৈছে আজি আৰু আজি সন্ধিয়া নাগাৰানামো আমি প্ৰস্তুত কৰিছোঁ যিহেতু মন্দিৰ সদৃশ ভেলাঘৰ হয় আৰু এই বাকৰিতে আমাৰ সন্ধিয়া নাগাৰানামো প্ৰস্তুত থাকিব ইয়াত খানাটো থাকিব আৰু লগতে লাৰু পিঠা চবখিনি বনোৱাটো আমাৰ ইয়াতে অহাকালি হ'ব আৰু লগতে খানা গোটেইখিনি মাছ মাংস যিমানখিনি থাকি যায় গোটেইখিনি গয়া ৰাইজ আহি আমি ইয়াতে খানাটো খোৱা হ'ব ইয়াতে বছৰে যোৱা বছৰ আমি হাতী মানুহৰ সংঘাত কৰি এইটো আমি এটা আৰ্হিত বনোৱা হৈছিল তাৰ আগত আমি এখন হেলিকপ্টাৰ বনোৱা হৈছিল ঠিক তেনেকুৱা ধৰণত এইবাৰ আমি মহামৃত্যুঞ্জয় বনোৱা হৈছে অহা বৰ্ষত কি বনাম এইটো আমি এইটোৰ অহাকালিৰ দিনটো গুচি গ'লে আমি এখন আমি গোটেই ল'ৰাখিনি লগ লাগিম ল'ৰাখিনি লগ লাগি এটা আলোচনা হ'ব যদি আমাৰ এটা প্ৰচেষ্টা চলিছে ৰংঘৰো হ'ব পাৰে নহ'লে বা কাৰেংঘৰ হ'ব পাৰে তেনেকুৱা এটা হৈছে বা কাজ হ'ব কিবা এটা নিশ্চয় আমাৰ অসমৰ গৌৰৱে আমি ইয়াত নিৰ্মাণ কৰিম আমি অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জাচিছোঁ আৰু লগতে আমি যিটো এইটো মহামৃত্যুঞ্জয় মন্দিৰ সদৃশ ভেলাঘৰ কৰিছোঁ আৰু ইয়াত আমাৰ সকলোৱে আহি চাব পাৰে আৰু লগতে আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি নাগাৰানামকো আমি সকলোকে আমন্ত্ৰণ জনোৱা হৈছে ফালৰ পৰা ভোগালী বিহুৰ শুভেচ্ছা জাচিছোঁ